নগাঁও জিলাৰ কোনোবা ঠাইৰ এগৰাকী ছোৱালী আফিয়া খাতুন নামৰ ছোৱালীজনীয়ে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ বিলতে হালিছে ধুনীয়া পদুমী গীতটো অপৰপ্ৰংক ওচৰত গাইছে আৰু লগত কিছুমানে বজাইছে সৰু সৰু ল'ৰা। এইটো আচলতে মই তাইক ভুল বুলি নকওঁ, তাইৰ দোষ বুলি নকওঁ, যদিও তেখেতৰ এগেইনষ্টত বা তেওঁৰ এগেইনষ্টত জাজৰী থানাত এজাহাৰ দিয়া বুলিও মই শুনিছোঁ। ইমানলৈ যাব নালাগে, কিন্তু তেওঁলোকক বুজাব লাগে যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, মাধৱদেৱ, ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, কলাগুৰু বিষ্ণুপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভা আৰু সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা প্ৰমুখ্যে অসমৰ যিসকল গায়কে ইতিমধ্যে আমাক কণ্ঠদান কৰি আমাক আনন্দিত দি থৈ গৈছে, আমাক উপহাৰ দি থৈ গৈছে অসমৰ সংগীত জগতত। আৰু বৰ্তমানো দি আছে, পাপন আছে, জুবিন আছে, প্ৰমুখ্যে বহুতে দি আছে। তেখেতসকলৰ গানলৈ যদি আমি অপভ্ৰংশ হিচাপে গাওঁ, তেখেতসকলৰ সৃষ্টিক আমি অপমান কৰাটো বুজায়। আৰু অপমান কৰাটো বুজায় মানে মই অনুৰোধ কৰি আফিয়া খাতুনৰ খাতুনক আমাৰ নিচিনা চিনিয়ৰ মানুহ লাগে, জ্যেষ্ঠসকলে বুজাব লাগে যে এনেধৰণৰ গান গীত পৰিৱেশন কৰিব নাপায়। এইবিলাক গীত এনেধৰণৰ গীত, অমুক মানুহে লিখা গীত, অমুকে সুৰ দিয়া গীত, এইবিলাক গীত শুদ্ধকৈ শুদ্ধত গাব লাগে। এই কথাটো মই অনুৰোধ কৰিম। আৰু আফিয়া খাতুনৰ নিচিনা মানুহ ছোৱালীতকৈ মই আৰু এটা কথা ক'ব খোজো যে অসমৰ অসমীয়া সকলো পৰিয়ালৰ বহুত ল'ৰা ছোৱালীয়ে এনেধৰণৰ গীত পৰিৱেশন কৰিবলৈ আৰম্ভ কৰিছে বা গাই আছে। মাক দেউতাকে তেখেতসকলৰ ল'ৰা ছোৱালীক শুদ্ধকৈ শুদ্ধ ভাষাত শুদ্ধ সুৰত এইবিলাক গীত পৰিৱেশন কৰিব লাগে বুলি শিকাব লাগে। আৰু দেৱজিৎ চাহৰ কথা ওলাইছে, দেৱজিৎ চাহৰ কিছুমান অলপতে কোনোবা এটা অনুষ্ঠানত, টিভিৰ এটা অনুষ্ঠানত তেওঁ বিষ্ণুপ্ৰসাদ ৰাভাৰ পৰজনমৰ শুভলগ্নৰ গীতটো যেতিয়া পৰিৱেশন কৰিছিল ছোৱালীজনীয়ে, সেইটো ৰাভা জনগোষ্ঠীৰ গান বুলি কৈছে। বিষ্ণুপ্ৰসাদ ভাষাত যদি মই ক'বলৈ যাওঁ, এজন মানুহে গান গায় তেওঁ গায়ক বুলিয়েই জানিব, এজন মানুহে ছবি আঁকে তেওঁ চিত্ৰকৰ বুলিয়েই জানিব, এজন মানুহে অভিনয় কৰে তেওঁ অভিনেতাহে জানিব, এজন শিল্পী হ'বলৈ হ'লে তেওঁ ঝঞ্জা বিজয়ী হ'ব লাগিব, তেওঁ সমাজক আকৰ্ষণ কৰিব পাৰিব লাগিব, আৰু সমাজে তেওঁক শিল্পী হিচাপে স্বীকৃতি দিব লাগিব। মানুহে, সমাজ মানে মানুহ, মানুহ মানে জনগণই তেওঁক শিল্পী হিচাপে স্বীকৃতি দিব লাগিব, তেতিয়াহে তেওঁ শিল্পী হ'ব পাৰিব। গতিকে মই দেখিছোঁ যে দেৱজিৎ শাহ যদিও তেওঁ গান গায়, তেওঁতো শিল্পী নহয়, তেওঁ গায়ক, আৰু গায়ক হিচাপে তেওঁ যিবোৰ কথা কৈছে তেওঁতো জ্ঞানৰ অভাৱ, আৰু এই জ্ঞানৰ অভাৱটো পূৰণ কৰি তেওঁ পৰিপুষ্ট এজন মানুহ হিচাপে নিজকে গঢ়িবলৈ চেষ্টা কৰক।